মনৰ ফাগুন আহিলে পলাশু ফুলিলে দেহৰ বনত কুলিৰে সুহুৰি কপিলে দেহি মূৰৈ চেনেহী ঐ চকুলৈ নাচাবা চাপি চাপি লাহেকৈ কাষলৈ নাহিবা মহাশিৱৰাত্ৰি বাথৌ পূজা আৰু দৌল উৎসৱৰ ফাগুন বুলিয়ে ভাবোঁ ফাগুন মানে হ'ল বুলবুলি চৰাই আৰু পলাশৰ ৰং ফাগুন মানে হ'ল ৰবীন্দ্ৰনাথ ঠাকুৰৰ ফাগুন হাৱাই হাৱাই গানটো আৰু বিভিন্ন ধৰণৰ গান পুৰণি নতুন মনত পৰে পাপনদাৰ সেই গানটো যে মন মোৰ উৰি গুচি যায় সেই গানটোলৈ মনত পৰে আৰু এটা পুৰণি গান আছে মই অকণমান গাই দিব বিচাৰিম মনৰ ফাগুন আহিলে পলাশু ফুলিলে দেহৰ বনত কুলিৰে সুহুৰি কপিলে দেহি মূৰৈ চেনেহী ঐ চকুলৈ নাচাবা চাপি চাপি লাহেকৈ কাষলৈ নাহিবা এই দেহে এই মনে বনজুই জ্বলিছে এই জানে এই গাতে সৰিয়হ ফুটিছে তেনে আৰু ভাল লগা ফাগুনটো ফাগুনৰ এই গোটেই ৰং ফাগুনৰ বতাহ আৰু খিৰিকী মুখত হাতত একাপ চাহ লৈ সেই কোমল কোমল বতাহৰ অনুভৱবোৰ কহুৱাৰ ৰংবোৰ আৰু ধুনীয়া ধুনীয়া ফুলবোৰ সেয়াই ফাগুন মোৰ শুকান গছ ধূলিউৰি পৰিৱেশ সেইখিনিয়ে ফাগুনক কিবা নতুনত্ব আনাৰ বতৰা দিয়ে নেকি ডেফিনেটলি দিয়ে ফাগুন ভাল পোৱাৰ এটা সময় বুলি মই ভাবোঁ আৰু সেয়া আৰু ভাল লগা কিছুমান অনুভৱবোৰ স্মৃতিবোৰ ৰোমন্থন কৰা হয় সকলোৰে বাবে মানে ফাগুনটো বৰ ধুনীয়া মোৰ মনত ফাগুন মানে ৰঙীন পলাশ মদাৰ ফাগুন মানে ধূলি এটা সুন্দৰ এটা পৰিৱেশ ফাগুনৰ ওপৰত বহুতো গীতিকাৰে কবিয়ে বহুত কবিতা লিখিছে গীত লিখিছে এই মুহূৰ্তত মোৰ ৰাণাদাৰ এটি গীত মোৰ মনলৈ আহিছে মোৰ ফাগুন আছেহি আহি ৰৈ তোমাৰ কথাকেই ক'বলৈ মোৰ ফাগুন আছেহি আহি ৰৈ তোমাৰ কথাকেই ক'বলৈ আছেনে সময় তোমাৰ সমীৰৰ খবৰ শুনাৰ অধীৰ নহবাঞ্জনা গীতৰ গভীৰ বেদনা শুনাব খুজিছোঁ অঞ্জনা তুমি শুনানা মোৰ ফাগুন আছেহি আহি ৰৈ তোমাৰ কথাকে ক'বলৈ